কংগ্ৰেছত আমাৰ কাজিয়া লগাৰ সেইটো এটা অন্যতম কাৰণ আছিল বহুতো কংগ্ৰেছে বহুতো বাগা বেঘা নেতাই আজি মই নামবিলাক নকওঁ সেইখিনি সময়ত টেট পৰীক্ষাৰ বিৰোধিতা কৰিছিল টেট পৰীক্ষা নিদি ছজন তোষণৰে পাৰিলে পাৰ্টীৰ ল'ৰাৰ নামত টকা পইচা লৈ চাকৰি দিব লাগে বুলি সেইখিনি সময়ত আমাৰ লগত বা মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত কাজিয়া কৰিছিল গতিকে অসমত বিনামূলীয়াকৈ নিকাভাৱে চাকৰি দিয়াৰ গোটেই প্ৰক্ৰিয়াটোৱে আৰম্ভ কৰিছিল হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ দিনত চাকৰিৰ নামত পইচা খোৱাটো কোনো ভাবিবও নোৱাৰে কিন্তু এটা কথা মই ৰাইজক ক'ব খুজিছোঁ সাৱধান হ'ব অনুৰোধ কৰিছোঁ কোনোৱে যাতে দালালৰ চক্ৰত নপৰে যেতিয়া আমাৰ পুলিচৰ প্ৰক্ৰিয়া হৈছিল দুটা কেচ এনেকুৱা হৈছিলে যে কোনোবা দালালে পইচা বিচাৰিছিল আৰু দালালক এৰেষ্টো কৰা হৈছিল এতিয়া কথাটো মই আপোনালোকক কওঁ যে দহ লাখ ল'ৰাই চাকৰি দিছে আৰু অসমততো বেয়া মানুহ ক'ৰবাত এটা দুটা থাকিব দালাল দালাল ব্যক্তি দালৰ দালালটো থাকিব দালাল প্ৰকৃতিৰ ব্যক্তি থাকিব তেওঁলোকে মিছা কথা ক'ব আৰু চৰকাৰক বদনাম দিব সেইটো নহ'ব গতিকে এটা কথা মই ৰাইজক জনাব খোজোঁ যে এটকাও চাকৰিৰ নামত কোনোৱে দি চাকৰি ল'ব নোৱাৰে খাটাং আৰু যদি কোনোবা দালালে কোনোবা যদি দালালে কাৰোবাক প্ৰলোভিত কৰিছে সেই দালালৰ নাম আমাক দিয়ক কঠোৰ শাস্তি দিম আৰু আকৌ কৈছোঁ দালালৰ যোগেদি চাকৰি কোনো নাপায়